নমস্কাৰ বন্ধুসকল, আজি এই ভিডিঅ'টোৰ মাধ্যমে আপোনালোকৰ ওচৰলৈ এটা বিশেষ বস্তুৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ যে থাম্বনেইল আপোনালোকৰ মোবাইলেৰে কেনেকৈ অতি সহজে ক্ৰিয়েট কৰিব পাৰিব এটা ভাল থাম্বনেইল। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিছে। আজি এই ভিডিঅ'টোৰ মাধ্যমে আপোনালোকৰ ওচৰলৈ জনাম যে থাম্বনেইল এটা ভালদৰে কেনেকৈ ক্ৰিয়েট কৰিব। তো বলক আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু-বান্ধৱীসকল, আপোনালোকে নিশ্চয়কৈ জানে যে ইউটিউব চেনেলত এটা ভাল যদি ভিডিঅ' দিব খুঁজে বা আপলোড কৰে, তেনেহ'লে আপোনালোকে নিশ্চয়কৈ জানে যে থাম্বনেইলটোৱে এটা ভাল বিশেষভাৱে গুৰুত্বপূৰ্ণভাৱে ভূমিকা পালন কৰে। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিছে। থাম্বনেইলে আপোনাৰ ভিডিঅ'টো যদি কোৱালিটি ভাল নহয়, যদি আপোনাৰ থাম্বনেইলটো ভাল হয়, তেনেহ'লে আপোনাৰ ভিডিঅ'টো গ্ৰ' হোৱাৰ চান্স বেছি থাকে বা আপোনাৰ ইউটিউব চেনেলটো গ্ৰ' হোৱাৰ বেছি চান্স থাকে। বন্ধুসকল, আপোনালোকে যদি এটা ভাল থাম্বনেইল ভিডিঅ'টোৰ সংযোগ কৰে, তেনেহ'লে আপোনাৰ ভিডিঅ'টো ভিউ হোৱাৰ চান্স বেছিকৈ থাকে। তো বলক আমি কেনেকৈ ভাল এটা থাম্বনেইল কেনেকৈ কৰিব লাগে সকলো যদি আপোনালোকক জনাম। তো বলক আমি আকৌ এবাৰ ভিডিঅ'টো আৰম্ভ কৰিম। নমস্কাৰ বন্ধু বান্ধৱীসকল, ইয়াৰ বাবে বন্ধুসকল আপোনাৰ মোবাইলটো অন কৰি ল'ব প্ৰথমতে আৰু প্লে ষ্টৰৰ পৰা দুটা এপছ ডাউনলোড কৰিব লাগিব। এটা হ'ল পিক্সআৰ্ট আৰু এইটো হ'ল বেকগ্ৰাউণ্ড ইৰেজাৰ। চ' মই বেকগ্ৰাউণ্ড ইৰেজাৰ প্ৰথমতে অন কৰি লৈছোঁ। এতিয়া চাব কি এণ্টাৰপ্ৰাইজ আহে, এনেকুৱা এণ্টাৰপ্ৰাইজ চাব। বন্ধুসকল, আপোনালোকে ইয়াতে চাব পাৰিছে লোড এ ফটো, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল এটা ফটো, যিকোনো ফটো এটা চইচ কৰি ল'ব। মই এটা ফটো চইচ কৰি লৈছোঁ। মই এই ফটোটো চইচ কৰি ল'লোঁ, ইয়াতে ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব। তাৰপিছত আপোনালোকে ওপৰত ফালে যদি লক্ষ্য কৰিছে, তেনেহ'লে চাব পাৰিব যে ডান নামৰ অপশ্যন আছে। ডানত আপোনালোকে ক্লিক কৰি দিব। ডান, ইয়াতে ডান আছে, চাব পাৰিছে। ডানত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব। আপোনালোকে মেনুৱেলো আছে, ইয়াতে আপোনালোকে ইৰেজ কৰিব পাৰিব। এই বস্তুটো লৈ ইৰেজ কৰিব পাৰিব। বেকগ্ৰাউণ্ডটো সম্পূৰ্ণভাৱে ইৰেজ কৰি ল'ব। মই অলপ টাইম লাগিব, সেইকাৰণে মই সম্পূৰ্ণভাৱে ইৰেজ কৰাটো মই দেখুৱাইছোঁ আপোনালোকক। এয়া মই ফটোটো সম্পূৰ্ণ ইৰেজ কৰি লৈছোঁ। এতিয়া আপোনালোকে যদি ওপৰ ফালে লক্ষ্য কৰিছে যে ডান নামৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ডান নামৰ অপশ্যনটোত মই ক্লিক কৰি দিছোঁ। ডান নামৰ অপশ্যনৰ পিছত আপোনালোকে ওপৰ ফালে আকৌ এবাৰ লক্ষ্য কৰিব যে ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰি দিছোঁ। এতিয়া আপোনালোকে চাব পাৰি যে ফিনিছ নামৰ অপশ্যনটো পাই যাব। চাব পাৰিছে। এতিয়া আপোনালোকে ইয়াৰ কামটো শেষ। এতিয়া আপুনি পিক্সআৰ্ট নামৰ এপ্লিকেশ্যনটোলৈ যাব লাগিব। চ' মই এতিয়া পিক্সআৰ্ট নামৰ এপছটো অন কৰি দিছোঁ। পিক্সআৰ্ট এপ্লিকেশ্যনটো অন হোৱাৰ পিছত আপোনালোকে চাব পাৰিব কেনেকুৱা কি কাম কৰিব লাগে। অন হোৱাৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখাব। আপুনি তললৈ এটা অপশ্যন পাব, চাব পাৰিব। এই প্লাছ নামৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব। আপুনি স্ক্ৰল ডাউন কৰিব তললৈ, তাৰপিছত লিখা আছে ক্ৰিয়েট নিউ অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ইণ্টাৰফেচ পাব। ইয়াতে আপুনি যিকোনো এটা কালাৰ চইচ কৰিব লাগিব। মই এটা কালাৰ চইচ কৰিছোঁ, ৰ'ব আকৌ দেখাইছোঁ আপোনাক কেনেকৈ কালাৰটো চইচ কৰিব। ইয়াতে চাব পাৰিছে এটা কলা ৰঙৰ বক্স আছে, স্কুৱেৰ এটা বক্স আছে, তাতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত কালাৰটো চইচ কৰিব দিব। কালাৰটো আপোনালোকে যিকোনো এটা কালাৰ দি দিব। মই কালাৰ এটা চইচ কৰিছোঁ, যিকোনো এটা, চ' দি দিছোঁ এইবাৰ। এতিয়া আপোনালোকে নেক্সট আপুনি যদি চাই ইয়াতে ক্লিক কৰি দিব। চ' দেখুৱাই আছোঁ আপোনালোকক আকৌ এবাৰ। আপোনালোকে এই তলৰ ফালে এটা অপশ্যন আছে, এইখিনি এই বস্তুটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব। আপোনালোকে স্কুৱেৰ যিটো অপশ্যন আছে, স্কুৱেৰটোত ক্লিক কৰি দিব। এই স্কুৱেৰটোত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাব, ক্লিক কৰি দিয়াৰ পিছত ইয়াতে ফিল লিখা আছে তলৰ ফালে আপোনালোকে চাব পাৰিছে ফিলত ক্লিক কৰি দিব। ক্লিক কৰি দিছে, গোটেইখিনি সম্পূৰ্ণ হৈ যাব। ইয়াতে অ'কে মাৰি দিব। অ'কে মাৰাৰ পিছত এতিয়া আপোনালোকে ইয়াৰ পৰা এটা আৰম্ভ কৰিব। মই হেঁচি দি আৰম্ভ কৰিছোঁ, চাব পাৰিছে কেনেকৈ আৰম্ভ কৰি মিলাই ল'ব ভালকৈ। মিলাই লোৱাৰ পিছত এতিয়া আপোনাৰ ওপৰফালে যদি লক্ষ্য কৰিছে, চাব পাৰিব কাৰ্চিং এটা অপশ্যন পাইছে, কাৰ্চিংটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে যদি লক্ষ্য কৰিছে, তেনেহ'লে আকৌ দুটা অপশ্যন আছে, ছেভ এণ্ড শ্বেয়াৰ আৰু এডিট ইমেজত ক্লিক কৰি দিব। এডিট ইমেজত ক্লিক কৰি দিছোঁ। এতিয়া এনেকুৱা এটা ইণ্টাৰফেচ পাইছে। এতিয়া আপোনালোকে ফটোটো আগত ক্ৰপ কৰিব লাগিব। ইউটিউব চেনেলৰ যিটো থাম্বনেইলৰ চাইজটো আপোনালোকে আগতে
চইচ কৰি ল'ব লাগিব এতিয়া টুল নামৰ যিটো অপশ্যন আছে তাৰ পৰা আপোনালোকে ক্ৰপ কৰি ল'ব টুল নামৰ অপশ্যনলৈ গৈছোঁ যোৱাৰ পিছত এতিয়া ক্ৰপ লিখা আছে ক্ৰপত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ পাব আপোনালোকে এই দেখা যায় পাইছে এইবিলাক আপোনালোকে যিকোনো সাইজ মতে আপোনালোকে ক্লিক কৰিব কিন্তু এই সাইজটো দিলে আপোনালোকে ইউটিউবত দিব নোৱাৰিব আপোনালোকে ভালদৰে চইচ কৰি লৈ আপোনালোকে দেখিব যে এটি ইউটিউব নম্বৰ লিখা আছে ইউটিউবত আপোনালোকে ক্লিক কৰি দিব ইউটিউব ক্লিক কৰি দিয়ালে ইউটিউব মতে যিটো সাইজ লাগে সেইটো সাইজত অটোমেটিক হৈ যায় এতিয়া ৰাইট ওপৰ ফালে যদি লক্ষ্য কৰি চাব পাৰিব ৰাইটত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত চাব এনেকুৱা অপশ্যন আহিছে আৰু এতিয়া আপুনি অলপ চালে আপোনালোকে দেখা পাব যে এডিট ফটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত চাব কি অপশ্যন আহে আপুনি ফটোৰ অপশ্যন আহিব ইয়াতে যদি আপুনি চাব পাৰে যে আপুনি মই যে এতিয়াই এটা বেকগ্ৰাউণ্ড ইৰেজিং কৰিলোঁ সেই ফটোটো মই দিম এইটো ফটো ইয়াতে ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ পিছত এডিট 1 যে লিখা আছে এডিট 1ত ক্লিক কৰি দিম এডিট 1ত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাব পাৰিব ফটোটো আহি পৰিছে ভালদৰে আৰু এতিয়া এনেকৈ মাৰি দিব অলপ বঢ়াই ল'ব মিলাই লোৱাৰ পিছত আপোনালোকে চাব পাৰিব আপোনালোকক থুলমূলকৈ দেখুৱাইছোঁ আপুনি নিজেই কৰিব পাৰিব সময়ৰ দৰকাৰ সেইকাৰণে মই অলপ ভালদৰে কৰিব পৰা নাই আপোনালোকে মিলাই কেনে ল'ব ইয়াতে মই চাব পাৰিছে দিছোঁ এতিয়া ৰাইট মাৰি দিম ওপৰফালে আপুনি যদি লক্ষ্য কৰে ৰাইট পাই যাব ৰাইটত ক্লিক কৰি দিয়াৰ পিছত চাব ছেভ হৈ গৈছে এতিয়া আপোনালোকে যদি এটা সুন্দৰ থাম্বনেইল ক্ৰিয়েট কৰিব বিচাৰে তেনেহ'লে আকৌ আন এটা কাম কৰিব লাগিব হেডলাইনটোৰ কাৰণে চ' হেডলাইনটোৰ কাৰণে আপোনালোকে ড্ৰ নামৰ অপশ্যনটোলৈ যাব ড্ৰটোত যাব যোৱাৰ পিছত ড্ৰ নামৰ এটা অপশ্যন আছে সেইটোতে আকৌ ক্লিক কৰি দিব তাৰপিছত আপোনালোকে চাব পাৰিছে এনেকুৱা এটা ইণ্টাৰফেচ আহিছে আৰু এতিয়া আপোনালোকে আকৌ এবাৰ কৈছোঁ ইয়াতে আকৌ এটা কালাৰ চইচ কৰি ল'ব কালাৰটো মই হোৱাইট কালাৰ চইচ কৰিছোঁ চইচ কৰাৰ পিছত আপোনালোকে আকৌ ইয়াতে যাব যোৱাৰ পিছত ইয়াতে স্কুৱেৰৰ পিছত ফিলৰ পিছত অ'কে কৰাৰ পিছত আকৌ বেছি আপুনি এইটো লগাই দিব ইয়াতে মানে হেডলাইনটো দিব আপোনালোকে হেডলাইনটো দিলে কি হয় আপোনাৰ যিহেতু মানে থাম্বনেইলটো দেখাত ধুনীয়া হয় চ' ইয়াতে দিছোঁ মই হেডলাইনটো এতিয়া আপোনালোকে ৰাইট মাৰি দিব ৰাইট মৰাৰ পিছত এনেকুৱা অপশ্যন পাই যাব আপুনি এতিয়া চাব পাৰিছে টেক্স নামৰ এটা অপশ্যন আছে চাব টেক্সত আপোনালোকে ক্লিক কৰি দিব টেক্সত ক্লিক কৰি দিয়াৰ পিছত চাব এনেকুৱা ইয়াতে অসমীয়াতে লিখিব পাৰে ইংৰাজীতে লিখিব পাৰে আপোনাৰ কীবৰ্ডৰ লগত ভিত্তি কৰিব মই চিম্পলি আপোনালোকক দেখুৱাইছোঁ হাউ টু চবক কেপিটেল লেটাৰত লিখিব লাগিব হাউ টু এটা শব্দ বাক্য এবাৰকৈ লিখিব বেছিকৈ লিখিলে দেখাত ভাল নহ'ব মই প্ৰথমতে হাউ টু লিখি দিছোঁ হাউ টু এতিয়া আপুনি ওপৰফালে লক্ষ্য কৰিছে যদি ৰাইটত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত চাব এই টেক্সটটো আপোনালোকৰ এই থাম্বনেইলৰ যিটো পষ্টাৰ তাতে গৈছে যোৱাৰ পিছত আপোনালোকে কালাৰটো আপুনি নিজামতে চইচ কৰি ল'ব ইয়াতে লিখা আছে মই হোৱাইটে ৰাখিম আৰু সাইডত আপোনালোকে যদি বৰ্ডাৰ ৰাখিব বিচাৰে তেনেহ'লে ষ্ট্ৰক লিখা আছে তাতে বৰ্ডাৰ চইচ কৰি ল'লোঁ বৰ্ডাৰৰ কালাৰটো চইচ কৰি মই ব্লেকে ৰাখিছোঁ আৰু এই যে দেখিব পাৰিছে কিন্তু আমি বৰ্ডাৰটো বহল কিমান ৰাখিব সেইটো মই বেছিকৈ ৰাখিব যদি বিচাৰোঁ বেছিকৈ কৰিম মিডিয়াম ৰাখিছোঁ চ' এতিয়া মই এইটো সুন্দৰকৈ সজাই ল'ম হাউ টু এতিয়া মই ৰাইট মাৰি দিলোঁ ৰাইট মৰাৰ পিছত আপোনালোকে আকৌ টেক্সটত যাব হাউ টু ক্ৰিয়েট থাম্বনেইল ক্লিক দিছোঁ ক্লিকটো অকলে ৰাখিছোঁ ক্লিকৰ পিছত
ইয়াত আপোনালোকে থ'ব পাৰিব কিন্তু কালাৰটো আপোনালোকে বেলেগ বেলেগ দিব আকৌ আৰু এটা কথা যে আখৰবিলাকো আপোনালোকে বেলেগ বেলেগ কৰিব পাৰিব ফন্ট যিটো ইয়াতে ফন্ট যে লিখা আছে তাতে ক্লিক কৰি আপোনালোকে আখৰটো বেলেগ বেলেগ বনাব পাৰিব চ' ইয়াতে দিয়া আছে বেলেগ বেলেগ মই এইটো ৰাখিলোঁ ৰখাৰ পিছত আপোনাৰ চাব পাৰিব আৰু ক্লিক ইয়াতে তলৰ ফালে আপোনালোকে ব্লেক আখৰ দি লিখিব ৰাইট মৰাৰ পিছত এই হেডলাইনটোত কি লিখিব থাম্বনেইলটো আপোনালোকে লিখক থাম্বনেইল থাম্বনেইলটো ক্লিক মাৰি দিয়ক এতিয়া আপুনি চাব পাৰিব থাম্বনেইলটো আহিছে ইয়াতে ছেটআপ কৰি ল'ব এইটো কালাৰটো বেলেগ দিব লাগিব যেহেতু আগতে হোৱাইট লৈছোঁ এতিয়া ব্লেক মাৰি দিলোঁ আপুনি ৰেডো মাৰিব পাৰে আপোনাৰ ইচ্ছা চ' ইয়াতে দিছোঁ নিজৰ মতে বহল কৰি ল'ব এতিয়া আপোনালোকক চিম্পলি দেখুৱালোঁ কেনেকৈ থাম্বনেইল বনাব পাৰে বন্ধুসকল আপোনালোকে ইয়াৰ মাধ্যমেৰে এটা কথা জনাম যে মই যে এই ফটোটো দিছোঁ ফটোটো আপোনালোকে নিদিব পাৰে আপোনাৰ ইচ্ছা ফটো নোহোৱাকৈ আপোনালোকে থাম্বনেইল দিব পাৰে বা বেলেগ ফটো দিব পাৰে যিটো উদ্দেশ্যত ভিডিঅ' বনাইছে সেই ভিডিঅ'ৰ এটা যিকোনো এটা ফটো দিব পাৰে এতিয়া আপোনালোকে থাম্বনেইলটো সম্পূৰ্ণ হৈ গ'ল এতিয়া আপুনি ওপৰৰ ফালে ৰাইট যিটো আছে ৰাইটত মাৰি দিব ৰাইটত মাৰি দিয়াৰ পিছত আপোনালোকে চাব পাৰিব কাৰ্চিনটো আহিছে কাৰ্চিনটোত আপোনালোকে আকৌ ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত চাব এটা ইণ্টাৰফেচ এনেকুৱা ইণ্টাৰফেচ আহিছে আৰু ইয়াৰ পৰা আপোনালোকে ফেচবুকলৈ শ্বেয়াৰ কৰিব পাৰিব আৰু মেমৰি যদি ডাউনলোড কৰিব বিচাৰে তেনেহ'লে গেলাৰী নামৰ অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত চাব ছেভটো গেলাৰী আহি গৈছে এতিয়া আপোনালোকে ডান মাৰি দিব ডান মাৰাৰ পিছত আপোনালোকে ফিনিছ হৈ গ'ল আৰু এনেদৰে ক্লিক কৰিব পাৰিব থাম্বনেইল বেষ্ট থাম্বনেইল হয় বন্ধুসকল আপোনালোকে নিশ্চয়কৈ বুজি পালে যে থাম্বনেইল কেনেকৈ ক্লিক কৰিব পাৰে আশা কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰক কমেণ্ট কৰক আৰু বন্ধুসকল শ্বেয়াৰ কৰক যাতে সকলোৱে জানিব পাৰে বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰক আকৌ এবাৰ কৈছোঁ লাইক কৰিলে আমাৰ উৎসাহ বাঢ়ে নতুন নতুন ভিডিঅ' বনাবৰ কাৰণে আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ছাবস্ক্ৰাইব কৰাৰ কাষতে থকা বেল আইকন বটনটো প্ৰেছ কৰি দিয়ক যাতে আপুনি মোৰ নতুন নতুন ভিডিঅ'বোৰ অতি সোনকালে চাব পাৰে